Everyone, and welcome back to my YouTube channel. আজি মই লৈ আহিছোঁ শোণিতপুৰ ডিষ্ট্ৰিক্টত হৈ যোৱা ৰিভিজনাৰী টেষ্ট এক্সামিনেশ্যন 2025-26 ছিক্সৰ 80 অল্টাৰনেটিভ ইংলিছৰ কুৱেশ্যন পেপাৰ। চ' এই যে ভিডিঅ'টো বনাই আছোঁ, এই ভিডিঅ'টো HS ছেকেণ্ড ইয়েৰৰ অল্টাৰনেটিভ ইংলিছৰ এটি পেপাৰ, যিবোৰ ডিষ্ট্ৰিক্টত এতিয়ালৈকে এক্সাম হোৱা নাই। তোমালোকে এইটো পেপাৰ প্ৰেক্টিছ কৰিবা আৰু যাৰ যাৰ হৈ গৈছে তোমালোকে ইভালুৱেশ্যন কৰিবা। চ' লেটছ গেট ষ্টাৰ্টেড। পোনপ্ৰথমে আছে গিভ ব্ৰিফ আনচাৰ্ছ টু এনি 5 অফ দি ফলোয়িং। হু ইজ মিছ স্মিথ এ পুৱাৰ গাৰ্ল। তাৰপিছত আছে হুইচ ৰাছিয়ান অথৰ ইনফ্লুৱেঞ্চ কেথাৰিন মেন্সফিল্ড। এণ্টন চেকভ। তাৰপিছত কৈছে ইন হুইচ কাণ্ট্ৰি ইজ দ্য টেম্পল অফ টুথ ৰিলাইক লোকেটেড। শ্ৰীলংকা। তাৰপিছত আছে হোৱাট ৱাজ দি নেম অফ দি এয়াৰপৰ্ট ছিচুৱেটেড ইন গুৱাহাটী ইন 1949। কান্হিকুচি। তাৰপিছত কৈছে হু ইজ এলবাৰ্ট এডৱাৰ্ড ভাৰ্গাৰ অফ চেণ্ট পিটাৰ চাৰ্চ। তাৰপিছত কৈছে হোৱাট ইজ এ বেষ্ট্ৰী এ ৰুম ইন চাৰ্চ। হাউ মাছ ডিড 4 chapatis cost? An anna. Where did Rama work as a waiter? Kohinoor restaurant. Who translated the Assamese story Bina Kutir into English? Vivas Chaudhary. Mr. Mehta's office is located in which city? Kolkata. তাৰপিছত আছে 2 নম্বৰীয়া কুৱেশ্যন। ইয়াত তোমালোকে চাই লোৱা, এইবিলাক প্ৰেক্টিছৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ। যাৰ যাৰ এক্সাম হোৱা নাই তোমালোকে এইবোৰ চাবা। তাৰপিছত আছে কনচিষ্টিং নাম্বাৰ 3, 2টা কুৱেশ্যন কৰিব লাগে। 4টা দিয়া আছে, 2টা কৰিব লাগে। তাৰপিছত আছে কনচিষ্টিং 5 মাৰ্কছ, 2টা কৰিব লাগে, 5টা দিয়া আছে। এইখিনি তোমালোকে চাই ল'বা। তাৰপিছত আছে 5 নম্বৰীয়া এটা, ইয়াত 2টা দিয়া আছে। তাৰপিছত কৈছে ৰাইট দি মিনিং অফ দি ৱৰ্ডছ গিভেন বিলো। 4টা দিয়া আছে, 2 মাৰ্ককে। ডেইজড, কনফিউজ, ফেন্সিফুল, আনৰিয়েল, ডিপৰ্টমেণ্ট, কেৰিয়াছ, গ্ৰেটিছ, ফ্ৰী। তাৰপিছত কৈছে ৰাইট দি এণ্টনিয়ম অফ দি ৱৰ্ডছ গিভেন বিলো। গ্লিভ, চিনচিয়াৰ, চিৰিয়াছ, চিল। তাৰপিছত কৈছে চিননিয়ম আছে ডিলাপেডেড, ব্ৰকেন ডাউন, মেছমেৰাইজিং, চাৰ্মিং। তাৰপিছত আছে 1 নম্বৰীয়া কুৱেশ্যন আনচাৰ এনি 5 অফ দি ফলোয়িং কুৱেশ্যন ইন ফুল চেণ্টেন্স। হু ডিড দ্য নেৰেটৰ অফ অজিমাণ্ডিয়াছ অফ ইজিপ্ট মিট ট্ৰেভেলাৰ। নেম দি পয়েট অফ বিকজ আই কুড নট ষ্টপ ফৰ ডেথ। এমাইলি ডিকিনছন। What does the speaker discover in the underworld? Common humanity. Dash where the sums that sages have seen in the face. O solitude. Where is Innisfree located? Ireland. Who came like swarms of flies? Peasants. What does the word immortality mean? Eternal. What type of poem is Ozymandias of Egypt? Sonnet. তাৰপিছত আকৌ আছে 2 নম্বৰীয়া কুৱেশ্যন, 5টা কৰিব লাগে, 7টা দিয়া আছে। তাৰপিছত আছে 3 নম্বৰীয়া কুৱেশ্যন, 2টা কৰিব লাগে, 4টা দিয়া আছে। তাৰপিছত আছে 5 নম্বৰীয়া কুৱেশ্যন, 1টা কৰিব লাগে, 3টাৰ ভিতৰত। তাৰপিছত কৈছে ৰাইট দি মিনিংছ অফ দি ৱৰ্ডছ গিভেন বিলো। এণ্টিক, এনচিয়েণ্ট, গজামাৰ, ডেলিকেট, চুলেন, গ্লুমি, কেবিন, এ স্মল ৰুম। তাৰপিছত এণ্টনিয়ম লিখিব লাগে। শ্ল', ফাষ্ট, বিজি, ফ্ৰী,
সিনোনিয়ম লিখিব লাগে টেম্পেষ্ট, ষ্টৰ্ম, লেণ্টাৰ্ণ, কেণ্ডেল। তাৰপিছত আছে কুৱেশ্যন টেগ কৰিব লাগে। ইউ আৰ কামিং টু স্কুল, আৰণ্ট ইউ, ক্ল'জ দি ড'ৰ। এই চেণ্টেন্সটো ইম্পেৰেটিভত আছে। চ' ইম্পেৰেটিভত থাকিলে আমি উইল দিওঁ, যিহেতু গম পাওঁ যে এটা ছাবজেক্ট থাকে ইউ, চ' উইল ইউ হ'ব। দি হাউচ নিডছ ইমিডিয়েট ৰিন'ভেশ্যন। ডাজ ইট, ডাজেণ্ট ইট হ'ব, চৰি, ডাজেণ্ট ইট। শ্বি ডাজ নট স্পীক স্পেনিছ, ডাজ শ্বি। হি হিট মি, ডিডেণ্ট হি। দে উইল নট কাম হিয়াৰ, উইল দে, এনেকুৱা হ'ব। চ' নাম্বাৰ 4, নাম্বাৰ 3 আৰু নাম্বাৰ 4টো আছিলে ডোণ্ট গ' দেয়াৰ, যোনটো আছে এইটো হ'ব ডু ইউ। তাৰপিছত আছে ন' মেন ইজ ইমৰ্টেল, ন' মেন ইজ ইমৰ্টেল, ডু এনিবডি হ'ব। তাৰপিছত আছে কাৰেক্ট দ্য এৰৰ্ছ ইন দিছ চেণ্টেন্স এণ্ড ৰিৰাইট দেম। শ্বি লাইকছ ভেজিটেবল, চ' ভেজিটেবলছৰ লগত এছ লাগিব। তাৰপিছত আছে এভৰি বয় এণ্ড এভৰি গাৰ্ল আৰ প্ৰেজেণ্ট, এভৰি বয় এণ্ড এভৰি গাৰ্ল ইজ প্ৰেজেণ্ট। হি ইজ মাছ য়ংগাৰ দেন মি, হি ইজ more younger than I. She sings delightful, she sings well. I have received this email a week ago. I received this email a week ago. This jury were divided in its opinion. The jury was divided in its opinion. He left the hostel with baggages. He left the hostel with to কাটি যাব, বেগ এণ্ড বেগেজেছৰ ই এছটো কাটি যাব। হি লেফ্ট দি হোষ্টেল উইথ বেগ এণ্ড বেগেজ। তাৰপিছত আছে এন এছে অন এনি অফ দি ফলোয়িং। তাৰপিছত আছে পেছেজ কৰিব লাগে। এইটো পেছেজ আছিলে। Noun form of perseverance, adjective form of philosophy, philosophical. চ' এইখিনি আছিলে আজিৰ হৈ যোৱা অল্টাৰনেটিভ ইংলিছৰ কুৱেশ্যন পেপাৰ। থেংক ইউ ফৰ ৱাচিং। আৰু SS ছেকেণ্ড ইয়েৰৰ আৰু ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। থেংক ইউ ছ' মাছ ফৰ ৱাচিং। জয় হিন্দ।